হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। নমস্কাৰ, মই আপোনালৈ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। চ' গাইজ, মোৰ আজিৰ ভিডিঅ'টো হৈছে মই কেইখনমান টি চাৰ্ট কালেক্ট কৰিছিলোঁ গণেশগুৰিৰ পৰা, তাকে আপোনালোকক দেখাম। 300ৰ ভিতৰতে কালেক্ট কৰা হয় এইবোৰ টি চাৰ্ট, তো আপোনালোকক মই পিন্ধি দেখাম এতিয়া। তো আপোনালোকে চাই থাকিব, বাই বাই। গাইজ, এয়া চাওক, মই হোৱাইট কালাৰৰে বেছি ভাল পাওঁ, তো হোৱাইট কালাৰ আৰু ব্লেক কালাৰৰে মই বেছিকৈ কালেক্ট কৰিছোঁ। তো আপোনালোকক মই পিন্ধি দেখাম, এয়া চাওক। তো এতিয়া মই গোটেইকেইখন আপোনালোকক পিন্ধি দেখাম, এয়া চাওক। বহুত ভাল হয় কাপোৰটো, কটন কাপোৰৰ হয়। আমি অনলাইনত যদি এইবোৰ অৰ্ডাৰ কৰিব যাওঁ 500-600 ভিতৰতে লয় এইবোৰ, কিন্তু মই 300ৰ ভিতৰতে এইবোৰ কালেক্ট কৰিছোঁ, বহুত ভাল হয়। তো আপোনালোকক মই পিন্ধি দেখাম। এয়াই আছিল আজিৰ ভিডিঅ'। যদি আপোনালোকৰ ভাল লাগিল মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। এণ্ড আকৌ লগ পাম নেক্সট ভিডিঅ'ত। বাই বাই।